জনতা পাৰ্টীয়ে কোকৰাঝাৰ জিলাৰ উদ্যোগত ইতিমধ্যে সকলো আহ আপোনালোকে গম পাইছে যে যোৱাকালি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক গোলাঘাটত তেওঁৰ যেতিয়া উন্নয়নৰ অনিৰুদ্ধ যাত্ৰাৰ সেই সময়ত গোলাঘাটত জিলা কংগ্ৰেছৰ কাৰ্যালয়ৰ পৰা কংগ্ৰেছৰ কৰ্মীসকলে তেওঁক পানীৰ বটল দলিয়াই যি ধৰণে আক্ৰমণ কৰিছে এই গোটেই ঘটনাটোক অকল ভাৰতীয় জনতা পাৰ্টীয়ে নিন্দা দি কৰা নাই সকলোৱে দল সংগঠনৰ পৰা আৰম্ভ কৰি সকলোৱে নিন্দা ইতিমধ্যে প্ৰকাশ কৰিছে কাৰণ কিয়নো যে অসমৰ যদি ইতিহাস আমি চাবলৈ যাওঁ অসমৰ ইতিহাসত এনেধৰণৰ আহ কোনো নজিৰ আজিলৈকে আমি দেখিবলৈ পোৱা নাই এইটো প্ৰথমটো ঘটনা আৰু আচলতে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত থকা চৰকাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যি চৰকাৰ অসমত চলিছে আৰু এই চৰকাৰৰ নেতৃত্বত উন্নয়নৰ অনিৰুদ্ধ যি যাত্ৰা ইতিমধ্যে আৰম্ভ হৈছে আৰু ৰাইজেও যে ভাৰতীয় জনতা পাৰ্টীয়ে বিকল্প আছে ডক্তৰ হিমন্ত বিশ্ব শৰ্মাৰ কোনো বিকল্প নাই এই ধৰণৰ এটা মন লৈ পেলাই সকলোৱে আজি ভাৰতীয় ভাৰতীয় জনতা পাৰ্টীক আগুৱাই দিয়াৰ কাৰণে সকলোৱে উঠিবলৈ লাগিছে আজি কোকৰাঝাৰ জিলাই এই গোটেই ঘটনাটো আচলতে আমি আগতেও কৈছো যে অতি লজ্জাজনক কাৰণ কিয় যে অসমৰ ইতিহাসত এনেকুৱা ধৰণৰ কোনো নজিৰ নাছিলে ইতিমধ্যে কংগ্ৰেছী সকল চূড়ান্ত ৰূপে তেওঁলোকে চৰম তেওঁলোক মানে হতাগ্ৰস্ত হৈছে মানসিকভাৱে তেওঁলোক বিকাৰগ্ৰস্ত হৈছে তেওঁলোক হতাহত ভুগিছে তেওঁলোকে গম পাইছে যে আহি থকা সময়ত আমাৰ এই অসমত বা ভাৰতবৰ্ষত আমাৰ চাউল নিগিছে আমাৰ কংগ্ৰেছৰ দিন গল এই কথাটো তেওঁলোকে অনুভৱ কৰিছে আৰু অনুমান কৰিব পাৰি এতিয়া তেওঁলোকে যি পায় যিবিলাক কথা আমি পাকিস্তানত দেখিছিলো পাকিস্তানৰ ৰাজনৈতিক পৰিস্থিতি বা সেই ধৰণৰ যি সংস্কৃতি বা আমি আহ কিছু আগত এতিয়া বাৰু কমি গল কাশ্মীৰত আমি দেখিবলৈ পাইছিলো সেই ধৰণৰ সংস্কৃতি কিন্তু অসমত আমি সেই ধৰণৰ সংস্কৃতি বা সেই ধৰণৰ কোনো ধৰণৰ কথা আগতে আমি দেখা নাই এইটো আৰম্ভ হৈছে আৰু এইটো সম্পূৰ্ণৰূপে পাকিস্তানৰ এজেণ্ট আই এছ আৰ এজেণ্ট গৌৰৱ গগৈ যেতিয়া এটা কংগ্ৰেছৰ সভাপতি হিচাপে দায়িত্ব লৈছে সেই ধৰণৰ এই ধৰণৰ কথাবিলাক এই ধৰণৰ কামবিলাক গোটেই অসমত আৰম্ভ হ'ব ধৰিছে গতিকে আমি এই গোটেই ঘটনাক নিন্দা প্ৰকাশ কৰিছো ধিক্কাৰ দিছো i ti naba ni naba.